তো গাইজ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আজি কোনো ধৰণৰ ব্লগ নহয় আজি আপোনালোকৰ আনবক্সিঙৰ ভিডিঅ' বনাবলৈ গৈছোঁ আপোনালোকৰ কাৰণে তো এটা মোবাইল লৈছোঁ মানে লোৱা প্ৰায় এমাহে হ'ল তো আনবক্সিঙৰ ভিডিঅ' বনাবৰ কাৰণে সময় সুবিধা পোৱা নাই তো আজি ভাবিলোঁ সময় পাওঁতে বনাই দিওঁ তো আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব তো গাইজ এইটো হৈছে মোৰ মোবাইলটো যিটো মই 1 মাহৰ আগতে লৈছোঁ অলৰেডি আনবক্সিং কৰা হোৱা নাছিলে তো আনবক্সিং কৰি দিওঁ আনবক্সিং হ'লে অলৰেডি কিন্তু আপোনালোকক দেখাবৰ কাৰণে মই আনবক্সিংটো কৰি দিছোঁ তো এইটো মোবাইল আৰু লগত আহে আপোনাৰ টাইপ চি কেবল আৰু এডাপ্টাৰ 15 ৱাটৰ ফাষ্ট চাৰ্জাৰ হয় 25 ৱাট ফাষ্ট চাৰ্জাৰ ছাপোৰ্ট কৰে কিন্তু মোবাইল লগত দিয়া নাই তো এইটো আপোনালোকে এক্সট্ৰাকৈ পাৰ্চেছ কৰিব লাগিব যদি আপোনাৰ প্ৰয়োজন হয় মই এতিয়ালৈকে লোৱা নাই তো এইটো চিম ইনজেক্টৰ টুল বাকীখিনি কাগজ পত্ৰ কি দিছে তো এইটো হ'ল মেইন ফোনটো তো ইয়াৰ লগত বেক কেছ দিয়া হোৱা নাই চেমচাঙে নিদিয়ে কি কাৰণে নাজানো তো প্ৰথম আহোঁ বেক চাইডৰ পৰা এইটো হ'ল মোবাইলটো মেট ফিনিছ আছে বেক চাইডে আপোনালোকে দেখিবলৈ পাইছে মেট ফিনিছ হয় পলিকাৰ্বনেটৰ তো এইকেইটা হ'ল কেমেৰা কোৱাড কেমেৰা মেইন কেমেৰা 64 মেগাপিক্সেল এটা আল্ট্ৰা ৱাইড এংগল কেমেৰা 12 মেগাপিক্সেলৰ হয় আৰু এটা 5 দুটা আছে এটা মেক্ৰ' আৰু এটা ডেপথ সেন্সৰ চ' এইখন হ'ল ডিছপ্লেখন হৈছে আপোনাৰ ফুল আমোলেড ডিছপ্লে হয় 6.5 ইঞ্চি ফুল HD প্লাছ ছুপাৰ আমোলেড চ' সেইকাৰণে ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্টটো দিয়া হৈছে লগতে আপোনাৰ ফ্ৰণ্ট কেমেৰা দিয়া হৈছে 32 মেগাপিক্সেল ৰাইট চাইডে আছে আপোনাৰ পাৱাৰ বটন আৰু ভলিউম আপ এণ্ড ডাউন বটন আৰু ওপৰত আছে চিম ট্ৰে এইফালে চিম ট্ৰে আছে তো তলফালে আছে আপোনাৰ ষ্টেৰিঅ' স্পীকাৰ উইথ এইফালে চাৰ্জিং পৰ্ট আৰু 3.5mm হেডফোন জেক চ' মোবাইলটো এইটো আপোনালোকে দুটা ভেৰিয়েণ্টত ল'ব পাৰে এটা 128 আৰু এটা 8128 তো মোৰটো 6128 হয় মানে 6GB ৰেম আৰু 128GB ৰোম আৰু প্ৰচেছৰ আছে ইয়াত স্নেপড্ৰেগন 778 5G প্ৰচেছৰ হয় যিহেতু মোবাইলটো 5G এইটো মোবাইলটো মই স্পেচিয়েল লৈছোঁ কেমেৰাৰ কাৰণে কাৰণ মই আগন্তুক দিনত যিবিলাক ভিডিঅ' দেখিবলৈ পাব সেইবিলাক চব এইটো ইয়াতে বনাম তো কেমেৰাৰ প্ৰতি লক্ষ্য ৰাখি মই এইটো মোবাইল লৈছোঁ মোবাইল লুকটো চাই লওক ভালদৰে ইয়াত তিনিটা কালাৰ পাব আপোনালোকে এটা হোৱাইট এটা ব্লেক এটা ভায়লেট চ' এইটো মোৰ হোৱাইট হয় মোৰ পচন্দ বক্স 4500 ইয়াৰ বেটেৰী পাৱাৰ হয় আৰু লগতে গৰিলা গ্লাছ 5ৰ প্ৰটেকশ্যন ডিছপ্লেত দিয়া হৈছে আপোনালোকক দুখনমান কেমেৰাৰ কাৰণে যদি আপোনালোকে ল'ব বিচাৰে তেন্তে ল'ব পাৰে 30,000 ভিতৰত ভাল ফোন ভাল কেমেৰা ফোন হয় অল ৰাউণ্ডাৰ বুলি ক'ব লাগিব কাৰণ প্ৰচেছৰো ভাল একো এতিয়ালৈকে মই এমাহ চলাইছোঁ মোৰ হিচাপত ঠিকে আছে একো প্ৰব্লেম দিয়া নাই আপোনাৰ যদি বাজেট 30,000 টকা তেন্তে আপুনি এইটো মোবাইল ল'ব পাৰে অল ৰাউণ্ডাৰ ফোন বুলি ক'ম গেম চেমো খেলা হয় কিন্তু চব ঠিকে আছে গেম চেম খেলা হয় যদি ভাল পাৰফৰ্মেঞ্চে দি আছে এতিয়া বৰ্তমান সময়ত পাছত যদি কিবা অসুবিধা হয় নাজানো কিন্তু এতিয়ালৈকে মই ভালে পাই আছোঁ এটাই প্ৰব্লেম খালি 25 ৱাট ফাষ্ট চাৰ্জাৰ ইয়াত ছাপোৰ্ট কৰে কিন্তু দিয়া নাই 15 ৱাটৰহে মাত্ৰ ফাষ্ট চাৰ্জাৰ দিছে তো আপোনালোকে যদি এইটো কেমেৰাৰ মই দুখনমান ফটো দেখাই দিছোঁ আপোনালোকে যদি কেমেৰা ৰিভিউ চাবলৈ বিচাৰিছে তেন্তে কেমেৰা ফটো দুখনমান আপোনালোকক মই দেখাই দিছোঁ চাই ল'ব ভিডিঅ' নবনাওঁ কাৰণ ভিডিঅ' আগন্তুক দিনত যিবিলাক ব্লগ আহিব তো সেইবিলাকত আপোনালোকে দেখিবলৈ পাব ইয়াৰ পৰাই বনাম ভিডিঅ' তো ফটো দুখনমান আপোনালোকক চাবৰ কাৰণে দিছোঁ যদি আপোনালোকৰ অপিনিয়নবিলাক যদি আপোনালোকে ফটোখিনি ভাল পায় আপোনালোকৰ অপিনিয়ন কমেণ্টত জনাব চ' এইটোৱে আৰু এটা সৰু সুৰা আনবক্সিং ভিডিঅ' বেছি নকওঁ ইমান নাজানো টেকৰ বিষয়ে চ' বাই তো এইটো মোবাইলত কেপচাৰ কৰা ফটো দুখনমান আপোনালোকে চাই লওক কেনেকুৱা হৈছে ক'ব আৰু এটা কথা কৈ দিওঁ যে এইটো মোবাইলত হাইব্ৰিড চিম শ্লট দিয়া হৈছে মানে দুখন চিম ভৰালে আপুনি এখন এক্সট্ৰা মেমৰি লগাব নোৱাৰে বা এখন চিম আৰু এখন মেমৰিহে লগাব পাৰিব